সাফল্য পেল পুলিশ শুক্রবার শিলচর জিরো ফোর এইট ফোন নম্বরের একটি যাত্রীবাহী বাসে তল্লাশি চালিয়ে বার্মেস সিগারেট গড়জিলা কয়েল গোল্ডেন খৈনি ও বৃহৎ পরিমাণের নেশা জাতীয় সামগ্রী উদ্ধার করেছে কাছাড় পুলিশ আটক করেছে তিন সরবরাহকারীকে সূত্রের ভিত্তিতে খবর পেয়ে এদিন কাছাড়ের পুলিশ সুপার নোমাল মহত ও অতিরিক্ত পুলিশ সুপার ক্রাইম সহ বিশাল পুলিশ বাহিনী আইএসপিটি বাইপাসে পৌঁছে যাত্রীবাহী বাস থেকে উদ্ধার হওয়া নেশাজাতীয় সামগ্রীগুলি জব্দ করতে সক্ষম হয়েছেন একই সঙ্গে অবৈধ নেশাজাতীয় সামগ্রী সরবরাহের সঙ্গে জড়িত সাইদুল রহমান নাসির খান ও কামতি আংসাং নামের তিনজনকে আটক করেছে কাচার পুলিশ বিষয়টি নিয়ে সংবাদ মাধ্যমের সঙ্গে কথা বলতে গিয়ে পুলিশ সুপার নোমাল মাহাতো জানান তিন দিন পূর্বে একটি বিশেষ সূত্রের খবর লাভ করার পর থেকে পুলিশে কাছাড়ে লায়লাপুর এলাকায় ফাঁদ পেতে বসেছিল এবং মণিপুর থেকে মিজোরাম হয়ে যাত্রীবাহী বাসটি শুক্রবার শিলচরে আসার পথে পুলিশের বিশেষ দল লায়লাপুর থেকে পিছু দাওয়া করে শিলচর আইএসবিটি বাইপাসে এসে বাসটিকে আটক করে তল্লাশি চালায় পুলিশের এই তল্লাশিতে উদ্ধার হওয়া নেশা জাতীয় সামগ্রীগুলির চোরাং বাজার মূল্য পাঁচ কোটি টাকার অধিক হবে বলে জানিয়েছেন পুলিশ সুপার এদিন নেশা জাতীয় সামগ্রী সহ যাত্রীবাহী বাস হেফাজতে নেওয়ার পাশাপাশি আটক তিন সর্বরাহকারীকে পুলিশ আইনের আওতায় এনে টানা জিজ্ঞাসাবাদ চালিয়ে যাচ্ছে বলে জানিয়েছেন পুলিশ সুপার নোমাল মাহাতো। এটা আমি এটা বিশেষ লাভ আর ওই বাসখন যিখন আপনি দেখিছে এমএন নম্বরের বাস এখন বাসক বাসক মণিপুর কিছুরু পড়াই যেতিয়া আমি বাছখনক খবৰ পাইছিলো বাছখনক খবৰ পাই যোৱা তিনিদিন ধৰি আমাৰ এটা বিশেষ দল লাইলা লাইলাপুৰ অঞ্চলত আছিলে আৰু তেওঁলোকে যোৱা তিনিদিনৰ পৰা ৰাস্তা দিয়াৰ কাৰণে আহি থাকোতে তেওঁলোকে আজি এৰ ৰাতিপুৱা আমি এ লাইলাপুৰৰ পৰা আমি এ গাড়ীখনক আমাৰ যিটো এটা বিশেষ টিম আছিলে কাছাৰ পুলিচৰ এটা টিম আছিলে তেওঁলোকে ফল' কৰি আহিছিলে আৰু আহি আমি ইয়াতে ইণ্টাৰচেপ্ট কৰোঁ ইণ্টাৰচেপ্ট কৰাৰ পিছত আমি যেতিয়া আপোনালোকে দেখিছে যে ইয়াত তিনিজন ব্যক্তিক আমি ইতিমধ্যে কাষ্টডিত লৈছো আৰু তিনিজন ব্যক্তিৰ পৰা তেওঁলোকে সৰবৰাহ অবৈধভাৱে সৰবৰাহ কৰা নিচাযুক্ত সামগ্ৰী আমি তেওঁলোকৰ তিনি কেজিৰো অধিক আমি জব্দ কৰিছো আৰু তাৰ লগতে ইয়াত অবৈধভাৱে বিদেশী চিগাৰেট আৰু এই গৰ্জিলা বুলি এটা ইয়াৰ এটা এটা বিশেষ দ্ৰব্য আছে সেইটো তেওঁলোকে ইয়াৰ পৰা অবৈধভাৱে সৰবৰাহ কৰি আনিছিলে আৰু গোটেইখিনি বস্তুৱেই মানে এটা আপুনি দেখিব যে এইখিনি বিদেশৰ পৰা তৈয়াৰ হোৱা বস্তু আৰু যিখিনি নিচাযুক্ত সামগ্ৰী আমি মৰফিন আমি যিটো আমি টেষ্ট কৰিছোঁ ড্ৰাগ ডিটেকশ্যন কিটছৰ জৰিয়তে আমি এইটো টেষ্ট কৰিছোঁ টেষ্ট কৰাৰ পিছত পজিটিভ ৰিপ্লাই আহিছে আৰু ৰিপ্লাই অহাৰ পাছত আমি গোটেই সামগ্ৰীখিনি আইনৰ যিখিনি নিয়ম পদ্ধতি আছে সেই পদ্ধতি সকলোখিনি মানি চলি আমি এই বস্তুখিনি জব্দ কৰিছো আৰু এতিয়া বাকীখিনি আইনগত যিখিনি দিশ আছে সেইখিনি কৰিবৰ কাৰণে এতিয়া আমি হিচাপ কৰি আছো কিন্তু আহ পাঁচ কোটিৰো অধিক ইয়াৰ মূল্য হব চোৰাং মাৰ্কেটত চোৰাং বজাৰত তাৰ মূল্য হব গতিকে আমি গোটেইখিনি বস্তু মানে নিচাযুক্ত সামগ্ৰীটো আছেই তাৰ লগতে যি বিদেশী চিগাৰেট আছে এইখিনি খুব মানে মানে কষ্টলি বা মূল্য মানে মূল্য আছে এইখিনি চোৰাং বজাৰত আৰু গড় জিলা বুলি যিটো প্ৰডাক্ট আছে সেইখিনিও আমি জব্দ কৰিছো গতিকে এই গোটেইখিনি হিচাপ পত্ৰ কৰাৰ পিছত ইয়াৰ প্ৰকৃত মূল্য আমি হ'ব পাৰোঁ কিন্তু যিটো প্ৰাৰম্ভিক তদন্তত দেখা গৈছে যে এইটো এটা চুবুৰীয়া ৰাজ্যৰ পৰা অহা সামগ্ৰী নিচাযুক্ত সামগ্ৰী অবৈধভাৱে সৰবৰাহ কৰি লৈ আহিছিলে আৰু মানুহক ঠগিবৰ কাৰণে তেওঁলোকে এটা যাত্ৰীবাহী বাছৰ ব্যৱহাৰ কৰিছিলে আৰু আমি বাছখনৰ যিখিনি বাছখনো আমি জব্দ কৰিছো আৰু তাৰ লগতে এই যিখিনি সামগ্ৰীৰ যিটো বজাৰ মূল্য আছে চোৰাং বজাৰ মূল্য আছে এইখিনি আমি ফাৱৰ কৰি আছো কিন্তু প্ৰাৰম্ভিক তদন্তত আমি কব পাৰো যে পাঁচ কোটিৰো অধিক হব